নমস্কার প্রিয় দর্শক, নব্য ভারতের একটা নতুন ভিডিও লৈ আপনার স্বাগতম জানাইছো। প্রিয় দর্শক, আজির আমার এই ভিডিওট প্রতিমার খনিকর চন্দ্রকুমার আগরওয়ালার বায়োগ্রাফি খুব চমুকৈ আমি রিভিউ করি। ইয়ার আগতেও মই কেইবাজনো অসমীয়া সাহিত্যিকর বায়োগ্রাফি মই রিভিউ করে রাখিছো। তার ভিতর যতীন্দ্রনাথ দ্বারা, পদ্মনাথ গোহাঁই বৰুৱা, হোমেন বৰগোহাঁইৰ বায়োগ্রাফি মই রিভিউ করে রাখিছো। সেই ভিডিওকেইটা মোৰ ইউটিউবৰ প্লে'লিষ্টত যাব। তাত গৈ ফেমাছ বায়োগ্রাফি অফ ফেমাছ ইণ্ডিয়ানছৰ তাত এটা প্লে'লিষ্ট পাব, তাতে আপোনালোকে সম্পূৰ্ণ ভিডিওকেইটা পাব। গতিকে আজিৰ আমাৰ চন্দ্ৰকুমাৰ আগৰৱালাৰ জন্ম পৰিচয়টো প্ৰথম আমি চাই লওঁ। চন্দ্ৰকুমাৰ আগৰৱালাৰ জন্ম হয় 1867 চনৰ 28 নৱেম্বৰত। তেখেতৰ গৃহ জিলা আছিলে শোণিতপুৰ জিলা। শোণিতপুৰ জিলাৰ বিশেষকৈ কলংপুৰ মৌজাৰ ব্ৰহ্মজানত চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ জন্ম হৈছিলে। তেখেতৰ দেউতাকৰ নাম আছিলে হৰিবিলাস আগৰৱালা আৰু মাতৃৰ নাম আছিলে মনমা আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালাই তেখেতৰ শিক্ষা জীৱন তেখেতৰ গৃহ জিলাৰ পৰাই আৰম্ভ কৰিছিলে আৰু কিছুদিন তেখেতে তেজপুৰত পঢ়াৰ পিছত কলিকতাৰ হিন্দু স্কুলতো তেখেতে পঢ়িবলৈ গৈছিলে। ইয়াৰ পিছতে তেখেতে এণ্ট্ৰেন্স পৰীক্ষাত পাছ কৰে তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা। তাৰপিছত সেই এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হৈ তেখেতে প্ৰেচিডেন্সি কলেজৰ পৰা FA পৰীক্ষাত তেখেতে উত্তীৰ্ণ হয়। ইয়াৰ পিছত চন্দ্ৰকুমাৰ আগৰৱালাই স্নাতক শ্ৰেণীত নাম লগাইছিলে যদিও সেই পৰীক্ষা তেখেতে সমাপ্ত কৰিব নোৱাৰিলে। যেতিয়া চন্দ্ৰকুমাৰ আগৰৱালা কলিকতাত আছিলে তেতিয়াই তেখেতে লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামীক তেতিয়া লগ পাইছিলে আৰু তেতিয়াৰ পৰাই তেখেতৰ যি সাহিত্য চৰ্চা সেই সাহিত্য চৰ্চাটো খুব তীব্ৰতৰ হ'বলৈ ধৰে। তেখেতৰ কৰ্মজীৱনৰ যদি আমি অলপ দৃষ্টি নিক্ষেপ কৰোঁ তেতিয়া আমি তেখেতৰ লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামীৰ লগত যেতিয়া থাকে, যিহেতু মই আগতেই কৈছোঁ যে লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামীৰ প্ৰভাৱতেই তেখেতৰ যি সাহিত্যিক প্ৰতিভা সেই প্ৰতিভা অধিক তীব্ৰতৰ হ'বলৈ ধৰে। আৰু যেতিয়া কলিকতাত আছিলে তেখেতে তেতিয়া এওঁলোকৰ লগত লগ লাগি অসমীয়া ভাষা উন্নতি সাধিনী সভা প্ৰতিষ্ঠা কৰে আৰু এইটো এটা অসমীয়া সাহিত্য সংস্থা আছিলে, অসমীয়া ভাষা উন্নতি সাধিনী সভা। আৰু এইটো যেতিয়া প্ৰতিষ্ঠা কৰিছিলে তাৰ লগতে তেওঁলোকে জোনাকী নামৰ এখন আলোচনী তেতিয়া তেওঁলোকে প্ৰকাশ কৰে আৰু জোনাকীৰ যি প্ৰথম দুটা সংখ্যা প্ৰকাশ পাইছিলে তাৰ সম্পাদনা কৰিছিলে চন্দ্ৰকুমাৰ আগৰৱালাদেৱে। আৰু পাছত 1918 চনত ডিব্ৰুগড়ৰ পৰা তেখেতে এখন বাতৰি কাকত প্ৰকাশ কৰিছিলে আৰু সেইখনৰ নাম আছিলে অসমীয়া বাতৰি কাকত। ইয়াৰ পিছত 1924 চনত গুৱাহাটীৰ খাৰগলি নামে ঠাইত তেখেতে নিউ প্ৰেছ তাত স্থাপন কৰিছিলে আৰু এই নিউ প্ৰেছৰ পৰাই তেখেতৰ এখন নিয়মীয়া বাতৰি কাকত প্ৰকাশ পাইছিলে, সেইখনৰ নাম হৈছিলে সাদিনীয়া অসম। আৰু পিছত এই সাদিনীয়া অসমখন তিনিদিনীয়াকৈ প্ৰকাশ পাবলৈ ধৰিছিলে আৰু ইয়াকেই কোৱা হয় তেখেতৰ তিনিদিনীয়া অসমীয়া বুলি কোৱা হয়। তেখেতৰ উল্লেখযোগ্য কিছুমান ৰচনা হৈছে, প্ৰথমখনেই হৈছে তেখেতৰ প্ৰথম প্ৰকাশিত পুথিখন হৈছে প্ৰতিমা, যিখন 1913 চনত প্ৰকাশ পাইছিলে। ইয়াৰ পিছতে তেখেতৰ দ্বিতীয়খন কবিতা পুথি হৈছে বিণবৰাগী আৰু এই বিণবৰাগী কবিতা পুথিখন প্ৰকাশ পাইছিলে 1923 চনত। চন্দ্ৰকুমাৰ আগৰৱালাৰ মৃত্যুৰ পিছতো তেখেতৰ আন এখন কবিতা পুথি প্ৰকাশ পাইছিলে আৰু সেইখনৰ নাম হৈছে চন্দ্ৰামিত আৰু এইখন 1967 চনত প্ৰকাশ পাইছিলে। চন্দ্ৰকুমাৰ আগৰৱালাৰ আটাইতকৈ বিখ্যাত কবিতাটো আছিলে বা জনপ্ৰিয় কবিতাটো আছিলে বনকুঁৱৰী, যিটোক আমি প্ৰথম অসমীয়া ৰোমান্টিক কবিতা বুলি কওঁ আৰু এই কবিতাটো জোনাকী আলোচনীত প্ৰথম প্ৰকাশ পাইছিলে। প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ, লক্ষ্মীনাথ বেজবৰুৱাই কৈছিলে।
এই কথাষাৰিৰ কিছুমান অৰ্থ আছে। যিহেতু এই প্ৰতিমা পুথিখন চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰথম প্ৰকাশিত পুথি আছিলে আৰু এই প্ৰতিমাত খুব কম সংখ্যক কবিতা আছিল যদিও সেই কবিতাকেইটা ৰোমান্টিক কবিতা আছিলে। আৰু আমি কওঁ যে ৰোমান্টিক কবিতাৰ প্ৰথম অসমীয়া ৰোমান্টিক কবিতা কোনে লিখিছিলে? চন্দ্ৰকুমাৰ আগৰৱালাই। আৰু বনকৰিটো হৈছে প্ৰথম ৰোমান্টিক কবিতা। এই প্ৰতিমাত থকা কবিতাকেইটা ৰোমান্টিক কবিতা আছিলে আৰু এই ৰোমান্টিক কবিতাকেইটা আনৰ পৰা কপি কৰা কবিতা নাছিলে বা আনক চাই চাই লিখা কবিতা নাছিলে। এইকেইটা সম্পূৰ্ণ স্বৰচিত আছিলে আৰু খুব সুন্দৰ আৰু অন্যতকৈ পৃথক আছিলে। আৰু সেইবাবে এই প্ৰতিমাখনৰ কবিতাকেইটা নিভাঁজ সোণৰ লিখা হয় আৰু সেইকাৰণে সম্পূৰ্ণ গ্ৰন্থখনকেই কোৱা হৈছিলে প্ৰতিমাখন সৰু, মানে অৰ্থাৎ কম কবিতা হ'ব পাৰে তাত থকা, কিন্তু সম্পূৰ্ণ নিভাঁজ সোণৰ, মানে তাত কোনো ভেজাল কবিতা নাই বা আনৰ পৰা কপি কৰা কবিতা নাই। আৰু সেইবাবেই লক্ষ্মীনাথ বেজবৰুৱাই কৈছিলে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ। তেখেতৰ আন কেইটামান কবিতা আছিলে তেজীমলা, মাধুৰী, মহাত্মা, এইকেইটাও যথেষ্ট ভাল কবিতা। আপোনালোকে পাৰিলে এইকেইটা কেতিয়াবা পঢ়িবলৈ চেষ্টা কৰিব। ইয়াৰ পিছতে তেখেতে সম্পাদনা কৰা কিছুমান গ্ৰন্থ আৰু কাকতৰ কথা যদি চাওঁ, তেখেতৰ সম্পাদনা কৰা এখন উল্লেখযোগ্য আলোচনীখন হৈছে জোনাকী আলোচনী। ইয়াৰ উপৰি তেখেতে সম্পাদনা কৰা কেইখনমান বাতৰি কাকত হৈছে অসমীয়া, তিনিদিনীয়া অসমীয়া, সাদিনীয়া অসমীয়া, এইকেইখন। চন্দ্ৰকুমাৰ আগৰৱালাৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কিছুমান দিশ যদি চাওঁ, যে জোনাকী যিখন আলোচনী প্ৰকাশ পাইছিলে ইয়াতেই তেখেতৰ যিটো প্ৰথম অসমীয়া ৰোমান্টিক কবিতা বুলি কওঁ বনকুঁৱৰী, এই বনকুঁৱৰীটো তাত প্ৰকাশ পাইছিলে। পৰীক্ষাৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ, এইটো যথেষ্ট আহে কিছুমান পৰীক্ষাত। তেখেতে জোনাকী আলোচনীৰ প্ৰথমজন সম্পাদক আছিলে আৰু সাহিত্য সংগঠন এটা আছিলে অসমীয়া ভাষা উন্নতি সাধিনী সভা। এই অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ তেখেত প্ৰতিষ্ঠাপক সদস্য আছিল। জোনাকী আলোচনীৰ জৰিয়তেই আধুনিক অসমীয়া সাহিত্যলৈ চন্দ্ৰকুমাৰ আগৰৱালাই বহুকেইটা কবিতা অৱদান আগবঢ়াই থৈ যায় আৰু সেইবাবে তেওঁৰ লগতে লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ গোস্বামীক আমি একেলগে জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কওঁ। আৰু এই জোনাকী কবি বা জোনাকী যুগৰ ত্ৰিমূৰ্তি চন্দ্ৰকুমাৰ আগৰৱালাৰ 1938 চনৰ 2 মাৰ্চ তাৰিখে তেখেতৰ মৃত্যু হয়। তেখেতৰ মৃত্যুৰ সময়ত তেখেত নিজা ঘৰতেই আছিলে। তেখেতৰ নিজা ঘৰ উজান বজাৰতেই তেখেতৰ মৃত্যু হয়। গতিকে এয়াই আছিলে চন্দ্ৰকুমাৰ আগৰৱালাৰ বিষয়ে এক চমু বায়'গ্ৰাফী। গতিকে এনেধৰণৰ অসমীয়া সাহিত্যিকসকলৰ বায়'গ্ৰাফী মই ৰিভিউ কৰিবলৈ চেষ্টা কৰিম আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ বাবে আপোনালোকে নব্য ভাৰতক ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।